হ্যালো ভিভার্স আজ আমি জনবা কি মানুষের ডাইজেস্টিভ সিষ্টম বিষয়ের না কেউ অংশ কেন কাম করে তা বিষয়ে আজ আলোচনা করা দেখ প্রথমে এই পাক বিভিন্ন অংশ কু দেখ ভালোসে দেখিপারছ এই পাক নড়ি কি তো দেখ এ এ দেখ কেক পাখর ଗୋଟିଏ ନଳୀ ସଦୃଶ ଆସିଛି ତାକୁ କ'ଣ କହିବା ଆମେ ନା ଆମେ କହିବା ତାକୁ ନା ଶ୍ୱାସ ନଳୀ କିନ୍ତୁ ଖାଦ୍ୟ ନଳୀ ତା ପଛପଟେ ରହିଛି ଦେଖ ଖାଦ୍ୟ ନଳୀ ପଛପଟେ କେମିତି ରହିଛି ଦେଖ ନା ଏମିତି ଏ ଖାଦ୍ୟ ନଳୀ ସିଧା ଆସି କେଉଁଠି ପହଞ୍ଚିଛି ନା ଆମର ପାକସ୍ଥଳୀରେ ପହଞ୍ଚିଛି ଏ ପାକସ୍ଥଳୀ ପାକସ୍ଥଳୀ ଭିତରେ ବିଭିନ୍ନ ପ୍ରକାର ଏସିଡ଼ ଗୁଡ଼ିକ ଅଛି ଏସିଡ଼ ଗୁଡ଼ିକ ସହିତ ଖାଦ୍ୟ ମିଶିକି ଏଇ କ୍ଷୁଦ୍ରାନ୍ତ ଦେଇ ଆସିଥାଏ ଏବଂ କ୍ଷୁଦ୍ରାନ୍ତରେ ଯାହା ବି ଖାଦ୍ୟର ଅବଶୋଷଣ ହେଲା ସମ୍ପୂର୍ଣ୍ଣ ହେଲା ପରେ ପୁଣି ଥରେ ଏହା ବୃହତନ୍ତ୍ରକୁ ଚାଲିଯାଏ ବୃହତନ୍ତ୍ରରୁ ଧୀରେ ଧୀରେ ଇଏ କେମିତି ଆସିବ ନା ମଳଦ୍ୱାର ବାଟେ ଇଏ ନିଜର ବର୍ଜ୍ୟବସ୍ତୁକୁ ନିଷ୍କାସନ କରିଥାଏ ଠିକ୍ ଅଛି ଦେଖ ପାକସ୍ଥଳୀର ପାକସ୍ଥଳୀର ଏଠି ଯେଉଁ ପାକସ୍ଥଳୀର ଏ ପାକସ୍ଥଳୀକୁ ଯଦି ଆମେ ଦୁଇ ଭାଗ କରିବା ତାହେଲେ ଉପର ଭାଗ ଗୁଡ଼ାକ କୁହାଯିବ କ'ଣ উপৰভাগ কোৱা যাব কাডিয়ক ষ্ট'মক যিহেতু এই পাককস্থলীৰ উপৰভাগ আমাৰ হৃদপিণ্ড নিকটৰ অতি তুমু এখন কাৰোমাক বুলি কোৱা যাব এই অধা অংশটি কিন্তু আমাৰ পাকস্থলীৰ এই যে অধাৰু নিম্ন অংশক কুহিব কণ না পাইলৰিক ষ্টমাক ঠিক অঁ তই পাইলৰিক ষ্টমাক আও কাডিয়ক ষ্ট'মাক বিষয়ে ডাউট ক্লিয়াৰ হ'ল তাৰপৰা এই পাইলৰিক ষ্টমাক মানে পাকস্থলীৰ শেষ অংশৰ যাৰম্ভ হৈ কি না ক্ষুদ্ৰান্ত আম্ভ হৈ

অংশ আসে এঞ্জাইম আস থাকে তা সহ পিতরসিতরস আসে আউ আমার অগ্নাশয় অগ্নাশয় রস মিশি এটি এই অন্তনী বা ক্ষুদ্রা ভিতরে প্রবেশ করে যা দ্বারা খাদ্যের সম্পূর্ণ হজম এই ক্ষুদ্রা সমাপিত হয়ে থাকে তাস্ত খাদ্যের অবশোষণ এই ক্ষুদ্রা হি হয়ে ঠিক আছে দেখ মনুষর শরীরকে দেখ দেখ আমি পাকস্থলীৰ আভ্যন্তৰীণ গঠন বিষয় আলোচনা কৰিব দেখ পাকস্থলীকু এণ্ট্ৰি মাৰুি কি আমাৰ আমাৰ এই গ্ৰাস নলী যেতিয়া আমাৰ পাকস্থলীকু এণ্ট্ৰি কৰে তেতিয়া দেখ পাকস্থলীৰ ৱালগুড়িক বা কান্থ গুড়িক কিপৰি থাকে এই কান্থৰে আমাৰ মুকচ গ্ৰন্থিগুড়িক কণ কৈ না কিছু মোকচ ক্ষৰণ কৰে যা দ্বাৰা এঠি আমাৰ আমাৰ হেচিয়েল ভৰি গাঢ় অম্ল ৰকস্থলীৰ কান্থ কু কণ কৰে হজম কৰি পাৰে নাই ঠিক অঁ কাৰণ আম পাকস্থলীটাই গোটেই মাংসৰে গঢ়া কিন্তু আমি মাংস খাইলে মাংস হজম হৈ যায় কিন্তু আমাৰ পাকস্থলী হজম হৈ নাথাকে ইয়াৰ কাৰণ এতিৰে আমাৰ মিকস গ্ৰন্থি এই মিকুকচ গ্ৰন্থি যেতিবলে কোনো মাংস যেতিবলে পাকস্থলীকু আছে কণ কৰি থাকে এই পাককস্থলীকে আমাৰ হেচি এই মাংসক হজম কৰবাৰে কৰি থাকে পেপ্সিন নামক এঞ্জাইম অঁ যিয়ে কিছুকাই দিয়ে তাৰ সৈতে এই পেপচিন এঞ্জাইম যেতিয়া আমাৰ পাকস্থলী ৰব পাকস্থলীক কাষকি ক্ষতি কৰি পাৰে নাই তাতে হেচি আমল কাই ক্ষতি কৰি পাৰে নাই ইয়াৰ কাৰণ এই পাকস্থলীৰে অনেক মিউকচ গ্ৰন্থি অতি সেনে মিউকচ খেল কৰি আম পাকস্থলীকু সুৰক্ষিত ৰখি থাকে যেতবে যেকি খাদ্য আমি খাইবানা সেতবে এই বাট দিয়ে পাকশী কু আসে আছিয যা বিমল থাকে সে অম্ল বাটদ পুঁড়ি পাইলরিক স্প্লিটর মাধ্যমে কেউটি যাই না ক্ষুদ্রা প্রবেশ করে ঠিক আছে তো পিলা মানে পাইলরিক স্প্লিটর গঠন তুমি বুঝিপার পাইলর স্প্লিটর কাহা কুয়া যায় এইটা এইটা মুদ্রিকা ভালো অংশ অনেক খাদ্য ଅର୍ଦ୍ଧଚି ଖାଦ୍ୟ ଗୁଡ଼ିକ ଧୀରେ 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 ଏଣ୍ଟ୍ରି ହୋଇକି ଆମ କ୍ଷୁଦ୍ରାନ୍ତ ଭିତରକୁ ଯିବ ଆଉ ଷ୍ଟୋମାକର ଉପର ଭାଗକୁ କ'ଣ କହିବା ଆମେ ନା କାର୍ଡ଼ିଆକ୍ ଷ୍ଟୋମାକ୍ କାରଣ ଏଇ ଅଂଶଟି ହୃତପିଣ୍ଡ ନିକଟରେ ଅଛି କିନ୍ତୁ ଏଇ ଅଂଶଟା ହୃତପିଣ୍ଡର ତଳକୁ ଅଛି ତେଣୁ ଏଇଟାକୁ କୁହାଯିବ ପାଇଲଟିକି ଷ୍ଟୋମାକ୍ ଆଉ ଏପର ଅଂଶରେ କୁହାଯିବ କାର୍ଡ଼ିଆକ ଷ୍ଟୋମାକ୍ ବୋଲି ଠିକ୍ ଅଛି ତାପରେ ଦେଖିବା